আমি যেতিয়া মেথামেটিক্স বা এৰিথমেটিক কৰোঁ, তেতিয়া কিবা এটা বঢ়াবৰ বাবে আমি প্লাছ আৰু কিবা কমাবৰ বাবে আমি মাইনাছ কৰোঁ। কিন্তু একাউণ্টিঙত আমি ডেবিট আৰু ক্ৰেডিট কৰিব লাগে। কিন্তু আমি বহুত ষ্টুডেণ্টে এটা ভুল কৰোঁ যে আমি প্লাছ মানে ডেবিট আৰু মাইনাছ মানে ক্ৰেডিট কৰোঁ। মানে আমি ভাবোঁ যে কিবা এটা আহিল বা কিবা এটা বাঢ়িল, তেতিয়া আমি ভাবোঁ সেই হিচাপটো ডেবিট হ'ব আৰু কিবা এটা গ'ল বা কমিল আমি ভাবি লওঁ সেইটো ক্ৰেডিট হ'ব। কিন্তু আচলতে তেনেকুৱা নহয়। এইটো ভিডিঅ'ত আমি আলোচনা কৰিম এই 5টা টাইপৰ একাউণ্টৰ ৰুলবিলাক আৰু সিহঁতৰ ৰুলৰ কাৰণসমূহ আলোচনা কৰিম। আৰু চাম যে ডেবিট শব্দটোত আৰ কতো নাই, কিন্তু আমি শ্বৰ্টকাটত ডি আৰ লিখোঁ। এগেইন ক্ৰেডিট শব্দটোত যিটো আৰ আছে সেই আৰটোৱে শ্বৰ্টকাটৰ এই আৰটো হয় নে বেলেগ কিবা, এই সকলোখিনি আলোচনা কৰিম। আশা কৰোঁ সকলো ভালে আছে। আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। ডেবিট আৰু ক্ৰেডিটৰ নিয়মবিলাক জানাৰ আগতে আমি জানিব লাগিব এই ডেবিট আৰু ক্ৰেডিট এই দুটা টাৰ্মৰ অৰিজিনৰ বিষয়ে জানিব লাগিব। ডেবিট টাৰ্মটো অৰিজিনেল লেটিন ৱৰ্ড এটাৰ পৰা আহিছে, ডেবেৰে, আৰু ক্ৰেডিট টাৰ্মটো লেটিন ক্ৰেডেৰে টাৰ্মটোৰ পৰা আহিছে। ইয়াতে যিটো আৰ আছে সেইবাবে ইয়াতে শ্বৰ্টকাটত ডি আৰ লিখে আৰু ইয়াতে এই আৰটো শ্বৰ্টকাটত ইউজ কৰে। এই ডেবেৰে আৰু ক্ৰেডেৰে টাৰ্ম দুটাৰ মিনিং কি আমি ইয়াৰ পৰা আৰম্ভ কৰোঁ। ইয়াৰ অৰ্থ হৈছে ট্ৰাষ্ট বা ভৰসা। তৎক্ষণাত এটা সৰু উদাহৰণ লৈছো। সাপোজ 4জন সাপ্লায়াৰ ৰাম, ৰহিম, যদু, মধু। এই 4জন সাপ্লায়াৰৰ তাত আমি বাকিত বস্তু কিনিব গলো, কিন্তু অকল যদুই আমাক বাকিত বস্তু বিক্ৰী কৰিলে, মানে যদুই আমাক বিশ্বাস কৰিছে। সেইবাবে আমি যদুই কৰা বিশ্বাসক স্বীকাৰ কৰিব লাগিব বা একনলেজ কৰিব লাগিব, বা আমি যদুক এটা ক্ৰেডিট দিব লাগিব। যেনে কোনো এখন চিনেমাত এজন হিৰোয়ে এক্টিং কৰিছে, তেওঁৰ নামটো আমি চিনেমাখনৰ আৰম্ভণিত বা শেষত লিখি দিব লাগিব নে নালাগিব? লাগিব। যদি আৰম্ভণিত লিখি দিওঁ তাক ক'ব অপেনিং ক্ৰেডিট, যদি শেষত লিখি দিওঁ তাক ক'ব এণ্ড ক্ৰেডিট। মানে আমি হিৰোজনক ক্ৰেডিট এটা দিছো, আমি একনলেজ কৰিছো যে তেওঁ আমাৰ ওপৰত বিশ্বাস বা ভৰসা দেখাইছে। গতিকে আমি এই কেছত যদুক এটা ক্ৰেডিট দিব লাগিব, অৰ্থাৎ যদুৰ নামটো আমি ক্ৰেডিট কৰিম। এতিয়া ভাবি চোৱা, যদুই আমাক বাকিত দিয়া বাবে আমাৰ ধাৰ বাঢ়িল নে কমিল? ধাৰ বাঢ়িল। ধাৰ মানে কি একাউণ্ট? লায়াবিলিটি একাউণ্ট। সেইবাবে লায়াবিলিটি বাঢ়িলে ক্ৰেডিট হয়। এতিয়া ডেবিটত আহো। এই ডেবেৰে টাৰ্মটোৰ অৰ্থ হৈছে টু অ', কিন্তু একাউণ্টিঙত ই বুজাব যে কিবা এটা প্ৰপাৰ্টি বা বস্তুৰ ওপৰত আমাৰ অধিকাৰ, বা কোনোবা এটা বস্তু বা প্ৰপাৰ্টিৰ পৰা কিবা বেনিফিট পাব আছো, বা কোনোবা মানুহৰ পৰা কিবা ধন বা বেনিফিট পাব আছো। এতিয়া এছেটৰ মিনিং কি? এছেট হৈছে কিবা এটা প্ৰপাৰ্টি বা কিবা এটা বস্তু বা কোনোবা এজন মানুহ যাৰ পৰা ফিউচাৰত কিবা এটা বেনিফিট পাম বা মানি পাম। সেইবাবে এছেট সমূহ বাঢ়িলে ডেবিট হয়। গতিকে আমি এছেট আৰু লায়াবিলিটি এই দুটা একাউণ্টৰ ৰুল এনেকে লিখি দিব পাৰো যে লায়াবিলিটি বাঢ়িলে ক্ৰেডিট, কমিলে ডেবিট, আৰু এছেট বাঢ়িলে ডেবিট, কমিলে ক্ৰেডিট। অৰ্থাৎ যদুৰ পৰা বাকী লৈছো, গতিকে আমাৰ ধাৰ বাঢ়িল, সেইবাবে আমি যদুৰ হিচাপ জাৰ্নাল এন্ট্ৰি দিওঁতে ক্ৰেডিট কৰিম। আকৌ যেতিয়া আমি যদুক পেমেন্ট কৰিম তেতিয়া আমাৰ ধাৰ কমি যাব, ধাৰ কমিলে ডেবিট। অৰ্থাৎ যেতিয়া আমি যদুক পেমেন্ট কৰিম তেতিয়া যদুৰ নাম আমি জাৰ্নাল এন্ট্ৰিত ডেবিট কৰিম। আৰু আমি যদি কাৰোবাক বাকিত বিক্ৰী কৰো, আমি ফিউচাৰত পাব লগা বাঢ়িব, আৰু সেই মানুহজন আমাৰ বাবে এছেট হৈ যাব, কাৰণ তেওঁৰ পৰা কিবা এটা আমি ফিউচাৰত বেনিফিট পাম। অৰ্থাৎ তেওঁৰ নামটো আমি বহীত ডেবিট কৰিম, কাৰণ পাব লগা বাঢ়িল। আৰু যেতিয়া সেই মানুহজনৰ পৰা আমি পেমেন্ট পাম, তেতিয়া ফিউচাৰত টোটেল পাবলগীয়া কমি যাব। অৰ্থাৎ পেমেন্ট ৰিচিপ্টৰ টাইমত সেই মানুহজনৰ নাম আমি জাৰ্নাল এন্ট্ৰিত ক্ৰেডিট কৰিম। এতিয়া আমি শিকিম কেপিটেল একাউণ্টৰ ৰুল। কিন্তু কেপিটেল একাউণ্টৰ ৰুল শিকাৰ আগতে এটা ইম্পৰ্টেণ্ট কনচেপ্ট বা এজাম্পচন এটা আমি জানিব লাগিব, যাক কোৱা হয় বিজনেছ এন্টিটি বা এন্টিটি কনচেপ্ট। ই হৈছে একাউন্টিঙৰ বেসিক এজাম্পচন বা কনসেপ্ট কেইটাৰ ভিতৰত প্ৰথম। এই এন্টিটি বা বিজনেস এন্টিটি এজাম্পচন বা কনসেপ্ট মতে বিজনেস হাউস বা বিজনেস ফাৰ্ম আৰু
প্ৰপ্ৰাইটৰ বা মালিক ইহঁত দুটাৰ মাজত এটা বাউণ্ডাৰী থাকে অৰ্থাৎ ওনাৰ আৰু বিজনেছ সেপাৰেট বুলি ধৰা হয় একে বুলি ধৰা নহয় আৰু আমি যেতিয়া বুক কিপিং বা একাউন্টিং কৰিম তেতিয়া আমি বিজনেছৰ পইণ্ট অফ ভিউৰ পৰা চাব লাগিব সেইবাবে আমি জাৰ্নাল এন্ট্ৰি কাৰ বুকছত দিওঁ ওনাৰৰ বুকছত নিদিওঁ ফাৰ্মৰ বুকছত দিওঁ এতিয়া চোৱা বিজনেছ ষ্টাৰ্ট কৰিব বাবে আৰম্ভণিত মালিকে মানি ইনভেষ্ট কৰিব লাগিব অৰ্থাৎ মালিকে বিজনেছত আৰম্ভণিত বা মাজতেও পইচা লগাব লাগিব আৰু তাক কি বুলি কোৱা হ'ব কেপিটেল অৰ্থাৎ আমি কোন ওনাৰ নে ফাৰ্ম আমি কেপিটেল পালো নে দিলো পালো নাও এই কেপিটেল আমি বিজনেছ শেষ হলে মালিকক ঘূৰাই দিব লাগিব নে নালাগে লাগিব কাৰণ বিজনেছ আৰু ওনাৰ বেলেগ বেলেগ এতিয়া চোৱা এই যিটো কেপিটেল পালো এই কেপিটেলটো মালিকক ঘূৰাই দিব লাগিব মানে এছেট নে লায়েবিলিটি সেইবাবে কেপিটেল আৰু লায়েবিলিটিৰ ৰুল একে হয় বিকজ ভালকৈ চাব গলে কেপিটেলটো এটা লায়েবিলিটি সেইবাবে কেপিটেল আৰু লায়েবিলিটি একাউণ্টৰ ৰুল সেম হয় অৰ্থাৎ বাঢ়িলে ক্ৰেডিট কমিলে ডেবিট এতিয়া আমি চাম ৰেভিনিউ আৰু এক্সপেন্স একাউণ্টৰ ডেবিট ক্ৰেডিটৰ ৰুল ৰেভিনিউৰ আণ্ডাৰত কি আহে ইনকাম গেইন প্ৰফিট এইবিলাক আহে এতিয়া চোৱা ইনকাম বা গেইন বা প্ৰফিট ক'ত হ'ব বিজনেছত হ'ব এই ইনকাম বা গেইন বা প্ৰফিট মালিকৰ ৰিৱাৰ্ড হয় কাৰণ মালিকে ৰিস্ক লৈছে সেইবাবে ইয়াতে হোৱা প্ৰফিট বা গেইন বা ইনকাম মালিকক ঘূৰাই দিব লাগিব মানে কি লায়েবিলিটি সেইবাবে ৰেভিনিউ একাউণ্টৰ ৰুল লায়েবিলিটি একাউণ্টৰ ৰুলৰ নিচিনা সেম বা এনেকেও ভাবিব পাৰা বিজনেছত প্ৰফিট হ'ল বা গেইন হ'ল মালিকৰ কেপিটেল বাঢ়িব সেইবাবে প্ৰফিট আৰু গেইন বা যিকোনো ৰিচিভ কেপিটেল একাউণ্টৰ ৰুলৰ নিচিনা হ'ব অৰ্থাৎ ৰেভিনিউ বাঢ়িল ক্ৰেডিট কৰিম কমিলে ডেবিট কৰিম এতিয়া ভাবা ইয়াতে লোকচান হ'ল ইয়াতে যদি লোকচান হয় কাৰ কাৰণে হৈছে লোকচান মালিকৰ বাবে এতিয়া চোৱা লোকচান হলে কেপিটেল বাঢ়িব নে কমিব লোকচান হলে কেপিটেল কমিব গতিকে লোকচান হলে কেপিটেলৰ অপজিট ৰুল এপ্লাই হ'ব বা এনেকেও চাব পাৰা যে লাভ হলে যদি মালিকক ঘূৰাই দিও লোকচান হলে মালিকৰ পৰা আকৌ ঘূৰাই লম বা পাম মানে কি এছেট সেইবাবে লছ এক্সপেন্সেছ এইবিলাক একাউণ্টৰ ৰুল এছেট একাউণ্টৰ ৰুলৰ নিচিনা হয় অৰ্থাৎ এনেকে চাব পাৰা যে এক্সপেন্স হোৱাৰ ফলত বিজনেছত ওনাৰৰ ফাণ্ড বা কেপিটেল কমিব গতিকে এক্সপেন্সেছ একাউণ্ট বিলাকৰ ৰুল কেপিটেল একাউণ্টৰ ৰুলৰ অপজিট হ'ব এক্সপেন্সেছ বাঢ়িলে ডেবিট কমিলে ক্ৰেডিট গতিকে একাউন্টিং বা বুক কিপিং কৰাৰ টাইমত কিবা আহিলেই ডেবিট কিবা গলেই ক্ৰেডিট তেনেকে কৰি নিদিবা কি আহিছে কি বাঢ়িছে সেইটো চাই ল'বা সাপোজ আমি ফাৰ্নিচাৰ কিনিলো ফাৰ্নিচাৰ আহিল ফাৰ্নিচাৰ এছেট একাউণ্ট গতিকে ফাৰ্নিচাৰ বাঢ়িল ডেবিট হ'ব কিন্তু আমাৰ বিজনেছত যদি বেংক লোন আহে বেংক লোনটো আমাৰ বাবে ধাৰ কাৰণ ফিউচাৰত পৰিশোধ কৰিব লাগিব অৰ্থাৎ বেংক লোনটো হৈছে লায়েবিলিটি বাঢ়িলে ক্ৰেডিট গতিকে বেংক লোন আহিলে বা বেংক লোন আমি ললে আমি তাক ক্ৰেডিট কৰিব লাগিব সো এইটো ভিডিঅ'ত আমি কুইকলি আলোচনা কৰিলো যে এই পাঁচটা টাইপৰ একাউণ্টৰ ডেবিট ক্ৰেডিটৰ ৰুল আৰু মেইনলি আমি শিকিলো সেই ৰুল বিলাকৰ কাৰণবিলাক ভিডিঅ'টো শেষ কৰাৰ আগত এটা কথা কৈ থৈ যাও যে কেপিটেল এছেট আৰু লায়েবিলিটি এই তিনিটা একাউণ্ট বিজনেছটো যেতিয়া বন্ধ হ'ব তেতিয়াহে ক্লোজ হ'ব অৰ্থাৎ বছৰে এই তিনিটা একাউণ্ট ক্লোজ নহয় ইহঁতৰ বছৰৰ শেষত বেলেন্স ৰৈ যাব আৰু সেইবাবে ইহঁত তিনিটা যাব বেলেন্স শ্বীটত কিন্তু বছৰৰ শেষত ৰেভিনিউ আৰু এক্সপেন্সেছ একাউণ্ট বিলাক ট্ৰেডিং বা প্ৰফিট এণ্ড লছ একাউণ্টত ট্ৰান্সফাৰ কৰি বন্ধ কৰা হয় আমাৰ নেক্সট ভিডিঅ' হ'ব জাৰ্নাল এন্ট্ৰিজ থেংক ইউ